হেই গাইছ কোনটো পাতৰবিলাকৰ সকলোকে প্ৰথমে বহুত বেছি ধন্যবাদ জনাইছো, কাৰণ পাতৰ ফেমিলিত মানে মোৰ ফেমিলিত আজি 4000 ছাবস্ক্রাইবাৰ পূৰা কমপ্লিট হৈ গ'ল। আৰু বিশেষকৈ ধন্যবাদ জনাইছো সেইসকলক যিসকলে মানে মোৰ ভিডিঅ' সদায় চাই, সদায় লাইক কৰে, কমেণ্ট কৰে, মানে শ্বেয়াৰ কৰে। কিবা এটা ভাল লাগিছে, কাৰণ যদিও মানে 4000টো এটা সৰু ছাবস্ক্রাইবাৰ, কিন্তু মোৰ কাৰণে বহুত বেছি ডাঙৰ, মানে মই ইমান এক্সপেক্ট কৰা নাছিলোঁ। আৰু আজি 4000 কমপ্লিট হৈ গ'ল, তো বহুত বেছি ধন্যবাদ। আৰু এপিনে ওলাই আহিছোঁ, এই বিক্ৰম আহিছে, কেনে হ'ব তোৰ? ভাল ভাল ন? যি এইটো খবৰ ইয়াৰো ভাল মোৰো ভাল, গতিকে এবাৰ ফুৰি আহোঁ। আৰু 3000 পৰা 4000 হোৱা এই সময়খিনি মানে বহুত বেছি টাফ আছিল, মানে বহুত বেছি লং টাইম লাগিছে। যাতে 4000 পৰা 5000 হওঁতে ইমান টাইম নালাগে, যদি নতুনকৈ আছে চেনেলটো ছাবস্ক্রাইব কৰি দিয়ক। আৰু এই ৰাস্তাটো জীৱনত ভাল হয়, যেনে পালোঁ যেনেকৈ আছে সেনেকৈ থাকে সদায়। দমদমৰ পৰা এই বৰম্বই এইখিনি মানে কি ক'ম আৰু, ক'ব লগা কথা নাই আৰু। আগতে টেম্পু আছিলে এনেকৈ, বাপৰে বাপ, এতিয়া পৰে ই ৰিক্সা ই ৰিক্সা। আৰু আমি এনেকৈ পাই গ'লোঁ দমদমা চক, আৰু দমদমৰ পৰা তাৰে সোমাইছিলোঁ গোলাঘাটৰে, গোলাঘাটৰ মন্দিৰ মানে দুৰ্গা মন্দিৰ। আপুনি যিমান ঠাইনি ঘূৰক কিয় এনেকৈ নেচাৰৰ মাজত ৰাস্তাৰে যোৱাৰ মজাই বেলেগ। আৰু মানে কেইদিনমানৰ পৰা শুনি আছোঁ মানে এই ৰাস্তাটোত মানে কিডনেপিং হৈ আছে, মানে ধৰি লৈ যায়, কিবা মানুহ মাৰে, কিবা কিবি কৰি থাকে। আগতে মানুহে ৰাক্ষক ভয় কৰিছিল, জোখিনি ভয় কৰিছিল, মানে সেনেকুৱা আছিল, ভয় খুৱাইছিল। কিন্তু এতিয়া মানে মানুহে ভয় কৰিব লগা আছে, কি দিন আহি পৰিল হা, মানে গাইছ কি হৈছে, আগতে ৰাক্ষক আছিল, এতিয়া মানে মানুহ হৈছে, এনেকুৱা মানুহে মানুহক মাৰা আছে, মানে অৱস্থা বেয়া। আৰু এই ৰাস্তাৰ পৰা মানুহ চানুহ নাই না, সৰু ল'ৰা ছোৱালী বুলি কথা নাই, ডাঙৰকো মানে মাৰাই ন। এতিয়া মানে কি এইটো ৰাস্তাত দামী গাড়ী চলিলে মানে বুলেৰো হওক বা কিবা হওক কিবা হওক, মানে দামী দামী গাড়ী হয় না, মানে চলিলে মানে ভয় লাগে আজি মানুহে, মানে আগে চাই গাড়ীখনক, মানে কোন আছে কেনেকুৱা কি। আহি পেলাই এতিয়া বংশৰ মানে গৈ আছোঁ জুবিন গাৰ ঘৰত, কি যিহেতু কেদাৰনাথ গৈছিল, কি আহি পেলাই এতিয়া মানে আজি আহি পেলাই তই এটা ঘৰত যাওঁ আৰু কেনেকুৱা কি পালে গোটেই এক্সপেৰিয়েঞ্চ মই লৈ আহোঁ। আৰু জুবিনৰ ঘৰ পোৱাৰ আগতে লৈ লওঁ জিন্তু বাইক, মানে ঘৰ মানে আৰু আমি নামি পেলাই ঘূৰিলে বোলে কৈ তো, মানে কথাটো হ'ল এনেকুৱা, কেদাৰনাথৰ পৰা যিহেতু আহিলে কি লৈছো মই সেই চাপাইছো, সেই চাপাইছো। আৰু আমাৰ ড্ৰাইভাৰ লৈছো ব্ৰেক নামাৰা ড্ৰাইভাৰ, ক'ত কেনেকৈ কি উৰিয়ে দিয়ে হিচাপে নাই। আৰু এনেকৈ উৰাই উৰাই আহি পালোঁ জুবিনৰ ঘৰ, সি বা ঘৰত আছে নাই? জুবিন ভাই বহুত দিনৰ মূৰত আজি ইয়াক লগ পালোঁ, বহুত বেছি ভাল লাগিল। ফোনত বাৰু কথা বাৰ্তা হৈ আছিল, হ'লেও মানে মিছ কৰি আছিলোঁ। আৰু আজি বাকী যাত্ৰা যাত্ৰা বহুত বেছি ভালে গ'ল, কষ্ট হ'ল অলপ, মানে মানুহে যিটো লেভেলত কয় যে বহুত কষ্ট কেদাৰনাথ গ'লে, সিমানো বেছি কষ্ট নহয়, মানে দেখাত যিমান তাতকৈ সহজ, কিন্তু জাগাবিলাক অলপ ৰিক্সি হয় আৰু পইচাৰো অলপ খৰচা আছে, যিহেতু তাত দাম বেছি খাদ্যবিলাকৰ। কি তুমিতো ঘূৰি আহিলে, কিন্তু আমাৰ কাৰণে কি আনিলা? প্ৰথমে জুবিনক বহুত বহুত ধন্যবাদ, কাৰণ ইমান দূৰৰ পৰা আনি পিনে এইটো গিফ্ট দিলে। বাকী যদি আমি কেতিয়াবা ফিউচাৰত যাব খোজোঁ, মানে কেনেকুৱা এটা মানে আমাক কেদাৰনাথত, মই মানে এটাই ক'ব বিচাৰোঁ, এক নম্বৰতে সাহসটো লাগিব, মানে কনফিডেঞ্চটো লাগিব যে মই পাৰিমেই, কাৰণ তাতে বহুতে ভাবি সাহসত যায়, তাতে বহুত মই মানুহ দেখিছোঁ সাহসত যায় খোজকাঢ়িম বুলি, পইচা এটা হিচাপত লৈ যায়, কিন্তু তাতে লাষ্টত যায় ঘৰত উঠে, লাষ্টত ঘৰত পইচা দিব লগা হয়, পইচা নাটনি হৈ যায়, মানে সাহসত যায়, সেইটো হ'লে নহ'ব, যা সাহসত তালৈকে যায় সেইখানেও সাহস কৰিব লাগিব, খোজকাঢ়ি যোৱাৰ কাৰণে বল লাগিব, শক্তি লাগিব, শক্তি লাগিব, প্লাছ আৰু অলপ পইচাটো লাগে, পইচাটো লাগে, পইচা নহ'লে একো সেয়া নাই, পইচাটো লাগিবই, পইচা লাগিব, লগতে 20-25 হাজাৰ টকাত হৈ যায় যদি ট্ৰেইনত অহা যোৱা কৰে, যদি ফ্লাইটত কৰে তেতিয়া 30 টকা। আৰু বাকী অকল কেদাৰনাথ দৰ্শন হ'ল নে আৰু কিবা? কেদাৰনাথৰ পিছত আৰু বহুতখিনি হ'ল, তো সেইগিলাও যদি ধৰোঁ, বাজেটটোৰ কথা যে সুধিছিলা, সেইগিলাও যদি ধৰা তেতিয়াতো 35 হৈ যাব। আমি দিল্লী গ'লোঁ, আগ্ৰা গ'লোঁ, তাজমহল, মানে এবাৰতে গুচি আহিলোঁ, কাৰণ আজি জীয়াই আছোঁ আমি কালি মৰি যাব পাৰোঁ, তো জীৱনটো থকা দিনকেইটা বিন্দাছ এনজয় কৰি ঘূৰিব লাগে। আৰু এটা কথা, এই তামোলপুৰ গ'লে 200 টকাত হৈ যায়। আৰু ইয়াৰ পিছত নেক্সট প্লেনিং কি আছে? নেক্সট প্লেনিং তোমালোকৰ লগত আৰু সেই পাহাৰৰ ওপৰত কেম্পিং, বৰম্ব হিল নহয় এইবাৰ, কিবা অলপ বেলেগ হিল হ'ব, বেলেগ হিল হ'ব, কাৰণ হিল নেকি পাতালত থাকে, আকাশত নহয়, বেলেগ খাটানা হ'ব। তো অতি সোনকালে লগ পাম নেক্সট ভিডিঅ'ত, ইও দি আছে বহুতখিনি কষ্ট কৰিছে, চাপৰ্ট কৰিব আপোনালোকে, তো নেক্সট ভিডিঅ'ত ধামাকা ধামাকা। বাকী এতিয়া জুবিন ভাইটো আহিলে, ইনফোচাৰ যদি পাৰোঁ, ইনফোচাৰ মানে ইহঁতে যাব, আৰু ভগৱানে মানে এনেকুৱা চিষ্টেমত মানুহবিলাক লৈ যায়, মই যিটো ভবা নাছিলোঁ মোক ইমান সোনকালে লৈ গ'ল, মোৰ প্লেন আছিল অক্টোবৰত, লৈ গ'ল এইটো মাহতে জুলাইতে, ইও ভাবি আছে যে অহা বছৰ পৰহি হৈ যাব পাৰে, যদি পইচা পইচা হৈ যায় কিন্তু এতিয়া যাওঁ ভাই, অঁ ভাই লগ পাই বহুত ভাল লাগিল, আহিলা ধন্যবাদ, লগ কৰিব ভাল লাগিল, কাৰণ ইহঁতে যোৱাৰ আগতো খবৰ কৰিব আহিছিল, তাৰ পিছতো খবৰ ল'ব আহিছিল, মজা সেইটোৱে। আৰু জিন্তু ভাই, অঁ ভাই, আৰু এই কাঠখন মই ধুনীয়াকৈ ৰাখি ধৰিম, আৰু এইখনক চাই মানে সপোন দেখি থাকিম, কেতিয়াবা কেদাৰনাথ যাব পাৰোঁ নে নাই, তো যাবলৈ চেষ্টা কৰিম যদি পাৰোঁ কেদাৰনাথ। বাই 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 বাই। বাকী জুবিন ভাই ঘৰৰ পৰা আহি গ'লো, আহি গ'লো ভাই,
মই তামোলপুৰ যাম, মানে জুবিনক কৰি তামোল লাগে, মই তামোল আনবা যাম। তামোল তাক গেলি নহয় অকল মোক গেলি আনবি। বাকী এতিয়া যোনটো হয় আমি গ'ল, মানে সিও তামোলপুৰ যাব আৰু লাহে লাহে গধূলি হৈ আহিল আমি ঘৰত যাম। আৰু এইটো আহিছিল আজি এটা সৰু মিটু, তো ভাল পালে লাইক চাৰ কৰি দিব। তো এতিয়া ৰাতি হ'ল, আমি ঘৰত যাম। আৰু যদি নতুনকৈ আহিছে চেনেলটো ছাবস্ক্রাইব কৰক।